AFNA স্কলাৰশ্বিপটো ফেক নেকি? বৰ্তমান যোনটো AFNA স্কলাৰশ্বিপ চলি আছে বা যোনটো মই ভিডিঅ' বনাইছোঁ সেইটো বহুতে কমেণ্ট কৰি আছে যে যোনটো স্কলাৰশ্বিপটো হয় সেইটো ফেক হয়। ইয়াৰ দুটা ৰিজনো দিছে, প্ৰপাৰ ৰিজনো দিছে যে এক নম্বৰ যোনটো ৰিজন সেইটো হৈছে যে যোনটো স্কলাৰশ্বিপটো আছে সেইটো আপোনালোকে বেংক একাউণ্ট আপলোড কৰিব নালাগে, তো সেই হিচাপে স্কলাৰশ্বিপটো ফেক হয়। আৰু দুই নম্বৰ যোনটো কাৰণ সেইটো হৈছে যে যোনটো স্কলাৰশ্বিপটো আছে সেইটো এপ্লাই কৰা যোনটো পেজ আছে, যোনটো ৱেবছাইট আছে, সেই ৱেবছাইটটো ছিকিউৰ নহয় বুলি আহে গুগলত। তো এই দুটা কাৰণে বহুতে কৈছে যে AFNA স্কলাৰশ্বিপটো ফেক। তো চিম্পলি আজি ভিডিঅ'ত মই আপোনাক সেইখিনি সকলোখিনি বস্তু ক'বলৈ চেষ্টা কৰিম যে AFNA স্কলাৰশ্বিপটো সঁচাই ফেক হয় নেকি, আৰু যদি ফেক হয় তেন কিয় মই ফেক ভিডিঅ' বনাইছোঁ। তো এই দুটা কুৱেশ্যনৰ এনচাৰ মই আপোনাক আজি ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম। নমস্কাৰ, মই আপোনাক সকলোকে YrHelper চেনেললৈ স্বাগতম জনাইছোঁ। তো আগলৈ পলম নকৰি এই নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। তো প্ৰত্যেক বছৰৰ নিচিনাকৈ এই বছৰ যোনটো AFNA স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো বৰ্তমান মুকলি কৰি দিয়া হৈছে। আৰু চিম্পলি এই স্কলাৰশ্বিপটো আহে ক'ৰ পৰা সেইটো কৈ লওঁ বা কোনে এইটো দিয়ে। চিম্পলি আমাৰ নৰ্থ আমেৰিকাত অসমৰ এটা সংস্থান আছে বা অসমৰ এটা NGO আছে, সেই NGOটোৱে অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কি হৈছে এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো প্ৰভাইড কৰে। আৰু প্ৰত্যেক বছৰে 1 জানুৱাৰী তাৰিখ হ'ব, অৰ্থাৎ বছৰৰ আৰম্ভণিৰ পৰা 31 এপ্ৰিললৈকে এই যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো অনলাইন আবেদন অপেন কৰি দিয়া হয়। বহুতো ষ্টুডেণ্টে এই যোনটো স্কলাৰশ্বিপটো আছে এপ্লাই কৰে। কিন্তু এইবাৰ এটা মেইন কথা হৈছে যে এইবাৰ বহুতে কৈ আছে, যেতিয়া মই ভিডিঅ'টো বনাইছোঁ বহুতে কৈ আছে যে এই যোনটো স্কলাৰশ্বিপটো হয় সেইটো ফেক হয়, বা মই বুলি নহয় বেলেগো বনাই থকা ভিডিঅ'বিলাকতো কৈছে যে এই স্কলাৰশ্বিপটো ফেক হয়। দুটা কাৰণৰ কাৰণে ষ্টুডেণ্টসকলে স্কলাৰশ্বিপটো ফেক হয় বুলি কৈছে। পোনপ্ৰথম যোনটো কাৰণ সেইটো হৈছে যে এই স্কলাৰশ্বিপটো আছে সেইটোত আপোনালোকে বেংক একাউণ্ট আপলোড কৰিব নালাগে। দুই নম্বৰ যোনটো কাৰণ সেইটো হৈছে যে এই যোনটো স্কলাৰশ্বিপটো এপ্লাই কৰা যোনটো ৱেবছাইট আছে সেই ৱেবছাইটটো কি হৈছে নট ছিকিউৰ বুলি আহিছে, কাৰণ গুগলে সেইটো ছিকিউৰ ৱেবছাইট বুলি মেনশ্যন কৰা নাইকিয়া। তো সেইকাৰণে বহুতে কৈছে যে এইটো ফেক ৱেবছাইট হয়। আৰু এই স্কলাৰশ্বিপটো কেৱল আমাৰ ডিটেইলছখিনিহে আমাৰ পৰা লৈ আছে। আমাৰ যোনবিলাক ধৰক আধাৰ কাৰ্ড হৈ যাওক, ডকুমেণ্টছ হয়, সেইবিলাক ডিটেইলছখিনিহে লৈ আছে, কোনো ধৰণৰ বেংক একাউণ্ট লোৱা নাই, কাৰণ কোনো ধৰণৰ এমাউণ্ট নিদিয়ে। তো এই দুটাৰ কাৰণে বহুতে এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো ফেক বুলি কৈ আছে। আৰু ফেক কৰা আৰু এটা মেইন কাৰণ হৈছে যে যোৱা বছৰ বহুতে এপ্লাই কৰা ষ্টুডেণ্টে এই স্কলাৰশ্বিপটো পোৱা নাইকিয়া, সেইকাৰণে বহুতে ফেক বুলি কৈ আছে। তো এতিয়া মেইন কথাটো হৈছে যে এই স্কলাৰশ্বিপটো সঁচাই ফেক হয় নেকি, আৰু যদি ফেক হয় মই কিয় ভিডিঅ' বনাইছিলোঁ। তো চিম্পলি মই আপোনালোকক এইকেইটা কম্পেয়াৰ কৰি পেলাই বস্তুখিনি কৈ দিম। তো চিম্পলি পোনপ্ৰথম যোনটো ৰিজন সেইটোত আমি আহোঁ যে বেংক একাউণ্ট আপলোড কৰিবলগীয়া হোৱা নাইকিয়া। বহুতে গম পাইছে যে এই যোনটো স্কলাৰশ্বিপটো আছে বা এপ্লাই কৰা বহুতে গম পাইছে যে বেংক একাউণ্ট আপলোড কৰিব, কিন্তু কিয় হোৱা নাইকিয়া সেইটো হয়তো বহুতে খুচৰিয়ে চোৱা নাইকিয়া। কাৰণ এই যোনটো স্কলাৰশ্বিপটো আছে সেই স্কলাৰশ্বিপটো আপোনালোকৰ যোনটো ধৰক টাৰ্মছ এণ্ড কণ্ডিশ্যনছখিনি আছে বা স্কলাৰশ্বিপটো এপ্লাই কৰাৰ যোনখিনি মানি চলি তাতে লিখি দিয়া হৈছে যে বেংক একাউণ্টটো আপোনালোকে আপলোড যেতিয়া আপুনি চিলেক্ট হৈ যাব, চিলেক্ট হোৱাৰ পিছতহে আপুনি আপলোড কৰিব লাগে। যেতিয়া আপুনি ধৰক স্কলাৰশ্বিপটো এপ্লাই কৰিব, এপ্লাই কৰাৰ পিছতে ভেৰিফিকেশ্যন কমপ্লিট হ'ব। ভেৰিফিকেশ্যন কমপ্লিট হোৱাৰ পিছত চিম্পলি আপোনাৰ যোনটো মোবাইল নাম্বাৰ দিয়া আছিলে, আপোনাৰ যোনটো মেইল দিয়া আছিল, ইমেইল দিয়া আছিলে, সেই ইমেইলত আপোনাৰ তেখেতসকলৰ ফালৰ পৰা মেইল আহিব যে আপুনি চিলেক্ট হ'ল স্কলাৰশ্বিপটোৰ কাৰণে, তেতিয়াহে আপুনি বেংক একাউণ্ট দিব লাগিব। এই কথাটো বহুতে নাজানে, বহুতে খালি জানে যে AFNA স্কলাৰশ্বিপ ওলাইছে এপ্লাই কৰিব লাগে, কিন্তু সেই স্কলাৰশ্বিপটো টাৰ্মছ এণ্ড কণ্ডিশ্যনছখিনি কি হয় সেইখিনি বহুতে হয়তো জানিব নিবিচাৰে বা নাজানে। ফলত এইটো ভুল ধাৰণা আছে যে বেংক একাউণ্ট লোৱা নাই গতিকে এইটো স্কলাৰশ্বিপটো ফেক হয়। কিন্তু তাত মেনশ্যনে কৰি দিয়া আছে যে এই যোনটো বেংক একাউণ্টটো আছে বা আপোনাৰ বেংক একাউণ্টটো আছে সেইটো চিলেক্ট হোৱাৰ পিছতহে আপুনি, যদি আপুনি চিলেক্ট হৈছে দেনহে আপুনি বেংক একাউণ্ট আপলোড কৰিব লাগে, যদি আপুনি চিলেক্ট হোৱা নাই তেন আপুনি আপলোড কৰিব নালাগে। তো সেইটোৱে মেইন কাৰণ যে বেংক একাউণ্ট কিয় এপ্লাই কৰাৰ সময়ত কিয় আপলোড কৰিবলগীয়া হোৱা নাইকিয়া। তো এইফালৰ পৰা চিম্পলি এই যোনটো স্কলাৰশ্বিপ আছে সেইটো ফেক নহয়, কাৰণ আগতেই মেনশ্যন কৰি দিছে যে বেংক একাউণ্ট আপোনালোকে এপ্লাই কৰাৰ সময়ত আপুনি আপলোড কৰিব নালাগে, চিলেক্ট হ'লেহে আপুনি চেণ্ড কৰিব লাগে। ইয়াৰ প্ৰপাৰ ৰিজন দিছে, কাৰণ বহুতে হয়তো ভাবিব পাৰে যে বেংক একাউণ্ট লৈ লৈছে আমাৰ ইণ্ডিয়াৰ সংস্থান নহয়, এইটো ফেক হ'ব নেকি, আমাৰ বেংক একাউণ্ট হেক কৰিব নেকি। তো সেইকাৰণে বেংক একাউণ্ট আপুনি দিবই নালাগে, যদি আপুনি চিলেক্ট হয় তেনে আপুনি তেতিয়া দিলেই হৈ গ'ল। তো এইটো আছিলে ফাৰ্ষ্ট ৰিজনটোৰ এনচাৰটো। দুই নম্বৰ যোনটো আপোনালোকৰ কাৰণ বহুতে কৈ আছে যে এই যোনটো ৱেবছাইটটো আছে, যেতিয়া আপুনি চিম্পলি AFNA স্কলাৰশ্বিপৰ যোনটো এপ্লাই ৱেবছাইটত যাব, এপ্লাই ৱেবছাইটত গ'লে চিম্পলি আপুনি গুগলৰ যোনটো ক্ৰম ব্ৰাউজাৰ তাত দেখাই দিব যে নট ছিকিউৰ বুলি দেখাব। সেইকাৰণে বহুতে ভাবি আছে যে এই ৱেবছাইটটো ছিকিউৰ নহয়, এইটো ফেক ৱেবছাইট হয়, এই ৱেবছাইটটোৰ যোগেদি আমাৰ ডিটেইলছখিনিহে ল'বলৈ বিচাৰি আছে। কিন্তু তেনেকুৱা নহয়। যদি আপুনি চিম্পলি আমাৰ অসমত থকা দুখন মেইন ইউনিভাৰ্চিটি ৱেবছাইটটো চাবলৈ যায়, এটা হৈছে আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি। তো এই দুখন ইউনিভাৰ্চিটি বা কলেজৰ যদি আপোনালোকে কি হৈছে ৱেবছাইটটো চাবলৈ যায় গুগলত, তো চিম্পলি সেইকেইটাও নট ছিকিউৰ বুলি আহিব। কিন্তু এই নট ছিকিউৰ অহা মিনিংটো এইটো নহয় যে আপোনালোকৰ যোনখন আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি সেইখন ফেক হয়, এনেকুৱা নহয়। চিম্পলি নট ছিকিউৰ এটা মিনিং আছে। যদি আপোনাৰ গুগলত যোনটো আপোনাৰ ক্ৰম ব্ৰাউজাৰ আছে সেই ক্ৰম ব্ৰাউজাৰটোত কি হৈছে, যদি আপুনি এটা ৱেবছাইট বনাব, ৱেবছাইটটো বনাওঁতে কিছুমান নিয়ম থাকে যে HTTPS বুলি যদি আপোনাৰ থাকে তেনে আপোনাৰ সেইটো ছিকিউৰ ৱেবছাইট। যদি আপোনাৰ HTTPSটো আপুনি ইউজ নকৰে তেনে অকল HTTP দিয়ে তেনে আপোনাৰ সেইটো নট ছিকিউৰ বুলি ক্ৰমৰ যোনটো আপোনালোকৰ ধৰক ছিষ্টেম আছে, এলগৰিথম আছে, সেই এলগৰিথমটোৱে খালি সেইটো নট ছিকিউৰ বুলি ভাবি লয়। তো সেইটো কাৰণে সেইটো নট ছিকিউৰ বুলি ৱেবছাইট দেখায়, এইটো নহয় যে ফেক কাৰণে নট ছিকিউৰ বুলি দেখায়। সেইটো হিচাপে দেখাবলৈ গ'লে আমাৰ অসম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি যোনটো ৱেবছাইট আছে সেইকেইটাও আপোনালোকৰ ফেক ৱেবছাইটে হৈ যাব, কিন্তু তেনেকুৱা নহয়। তো সেইটোৱে উদাহৰণ মই চিম্পলি আপোনালোকক এক্সাম্পল হিচাপে কৰিলোঁ যে অকল নট ছিকিউৰ বুলি আহিলে যে ৱেবছাইটটা ফেক হৈ যাব
তেনেকুৱা নহয় এতিয়া যে 3 নম্বৰ কাৰণটো যে যোৱা বছৰ এপ্লাই কৰা বহুতে স্কলাৰশ্বিপ নেপালে কাৰণে ফেক বুলি কয় সিম্পলি মই আপোনাক এটা স্ক্ৰিনশ্বট দিছো আপোনাক চাই ল'ব পাৰে এজন ক্যান্ডিডেটে মোলৈ মেছেজ দিলে যেটা ফেক বুলি বহুতে কৈ আছিল যে তেখেতে যোৱা বছৰ AFNA স্কলাৰশ্বিপ আছিল সেইটো এপ্লাই কৰিছিল বৰ্তমান তেখেতে কি হৈছে এটা পেমেন্ট পাইছে আৰু নেক্সট পেমেন্টৰ কাৰণে তেখেতে ওয়েট কৰি আছে সিম্পলি এটো এটা সাবস্ক্ৰাইবাৰৰ মেছেজ মূল্য হয় ইয়াৰ পৰা গম পালে যে যোনটো স্কলাৰশ্বিপ আছে সেইটো ফেক নহয় তো এইকিটা আছিল আপোনাৰ তিনটা কাৰণ মই প্ৰুফ কৰি দিবলগীয়া যে স্কলাৰশ্বিপটো ফেক নহয় নহলে বহুতে ভাবিব পাৰে যে মই ফেক ভিডিও বনাও তো সিম্পলি এইকিটা আছিল তিনটা কাৰণ আৰু তিনটা কাৰণে মই আপোনাক এক্সপ্লেইন কৰি দিবলৈ চেষ্টা কৰিলো যে এই যোনটো স্কলাৰশ্বিপটো আছে সেইটো কোনো কাৰণে ফেক নহয় এতিয়া এটা কথা মন কৰক যে আপুনি কিবা এটা স্কলাৰশ্বিপ নেপালে বুলি যে আপুনি সেইটো ফেক কৰিব তেনেকুৱা নহয় এটা ধৰক আমাৰ লগৰে বহুতে ইসানডো স্কলাৰশ্বিপ এপ্লাই কৰিছিল মই ইসানডো স্কলাৰশ্বিপ এপ্লাই কৰিছিলো মই লাষ্ট পেমেন্টটো নেপালো ডিউ টু সাম ৰিজন কিন্তু সেইবুলি এইটো নহয় যে মই কৈ দিম যে মই ইসানডো স্কলাৰশ্বিপ ফেক হয় বুলি তো তেনেকুৱা ভুল ধাৰণা নাযাব স্কলাৰশ্বিপ এটা কোনোবা এজনে এপ্লাই কৰিলে তেখেতে নেপালে বুলি যে সেই কোনেও নেপাব তেনেকুৱা নহয় হয়তো তেখেতৰ কোৱালিফিকেশ্যন কম আছিল সেইকাৰণে তেখেতে নাপালে আপোনাৰ কোৱালিফিকেশ্যন তেখেতকৈ ভাল আছে আপুনি সেই স্কলাৰশ্বিপটো পাব পাৰিব নিজৰ কোৱালিফিকেশ্যনৰ ওপৰত গুৰুত্ব দিয়ক নিজৰ কোৱালিফিকেশ্যন যদি ভাল থাকে আপুনি সকলো স্কলাৰশ্বিপ এপ্লাই কৰাটো ভাল কাৰণ স্কলাৰশ্বিপ পাব নাপাব সেইটো পিছৰ কথা যদি আপুনি এপ্লাই কৰিয়ে নথয় তেনে আপুনি কোনো কাৰণতে নাপাব সেইকাৰণে এপ্লাই কৰি থক পোৱা নোপোৱাটো সেইটো পিছৰ কথা তো এটা আসলে ভিডিও আপোনাক ক'বলগীয়া যে যোনটো স্কলাৰশ্বিপ আছে সেইটো আপোনালোকৰ ফেক হয় নে নহয় আৰু যদি আপোনালোকে এতিয়ালৈকে এপ্লাই কৰা নাই কে সিম্পলি মোৰ চেনেলত দি থোৱা আছে ভিডিও স্কলাৰশ্বিপ হ'ল ডিটেইলছো দি থোৱা আছে আৰু আপোনালোকে কোনে এপ্লাই কৰিব পাৰিব সেইটো ওপৰত মই ভিডিও বনাই থোৱা আছে আৰু লগতে কেনেকৈ এপ্লাই কৰিব লাগিব তাৰো ষ্টেপ বাই ষ্টেপ প্ৰচেছৰ ভিডিও মই চেনেলত বনাই থোৱা আছে সিম্পলি সেই দুটা ভিডিও মই ভিডিওকিটাৰ এই ভিডিওটো শেষত দুই সাইডে দি দিছো আপোনাক তাত ক্লিক কৰি পেলাই সেই ভিডিওকিটা চাব পাৰিব বাকি যদি মোক আছিলে ভিডিও সমস্যা সকলোকে ধন্যবাদ যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব সকলোতে আৰু যদি চেনেল সাবস্ক্ৰাইব কৰা চেনেল সাবস্ক্ৰাইব কৰা ভিডিও কালকো পাই থাকিব বাবে আৰু যদি কিবা নতুন আহিলে মোক কমেন্ট কৰিব সেই কমেন্ট ৰিপ্লাই দিবলৈ চেষ্টা কৰিম তো নেক্সট ভিডিও লগ পাম তেতিয়ালৈকে জয় অসম